হাই গাইজ, কি খবৰ সকলোৰে? ভালে আছেনে? আশা কৰিছোঁ সকলো ভালে আছে। এতিয়া 3টাই বাজিলেগৈ আৰু ভাবিছোঁ আজিৰ ভ্লগটো আৰম্ভ কৰি দিওঁ। আজি মোক লগৰ বুলিয়ে ক'ব পাৰি, ওচৰৰে সমানে সমামী লগৰ এগৰাকীয়ে মাতিলে, মাতি তাই মানে নাচি খুব ভাল পায়। আমি প্লেন বনালোঁ আজি দুদিনমান আগতে, তাই নাচিও ভাল পায় আৰু ময়ো নাচি খুব ভাল পাওঁ। তাই ক'লে আমি দুইজনীয়ে মিলি বোলে হেৰি ইউটিউবত বোলে নাচৰ ভিডিঅ'কে দিব পাৰিম দেখোন বোলে। আমি দুইজনীয়ে বোলে নাচিমহি, তুমি বোলে আহিবাচোন বোলে আমাৰ ঘৰলৈ, আমি দুইজনীয়ে নাচি ইউটিউবত আমি নাচৰ ভিডিঅ' দিম বোলে, সেনেকৈ বুলি ক'লে। তাৰপিছতে মই গ'লোঁ সিহঁতৰ ঘৰলৈ, মাতিলে, তাই মেছেজ কৰি মাতিলে, ৰৈ আছোঁ বোলে আহা সোনকালে। মই গ'লোঁ, তাৰপিছতে কি হ'ল, গৈ পোৱাৰ পাছতে আমাৰ নাচৰ ভিডিঅ' ক'ত, মানে এইবিলাক কি হ'লগৈ, মানে নাচ শিকিবলৈ গৈছিলোঁ, আজি যদি শিকোঁ কাইলৈ পৰহিলৈ মানে ইউটিউবত দিম আৰু, তাৰপৰা আমাৰ নাচি থাকোঁতে আমাৰ মানে ইটো গানত নাচিবলৈ মন নোযোৱা হ'ল, অলপ নাচিয়ে মানে ভাগৰ লাগে। আৰু তাৰপিছতে আৰু বেলেগ এটা গান চইচ কৰোঁ, আকৌ বেলেগ এটা গানতো নাচি আমনি লাগে, সেনেকৈ মানে আমাৰ এইটো লাং ঠাঁচ নিচিনা হ'লগৈ। শেষত আমি এনেই নাচি নাচি অলপমান ফূৰ্তি কৰিলোঁ আৰু গুচি আহিলোঁ। তাৰে মই অলপ অলপ তুলি আনিছোঁ, তাৰপৰা আপোনালোকৰ আগত দেখাম। আৰু হ'ব, নাচৰ ভিডিঅ' দিম বুলি ভাবিছোঁ দুইজনীয়ে, কিন্তু আজি প্ৰথম দিন যিহেতু নাচি নাচৰ প্লেন বনোৱা, আজি গোটেইখন লাং ঠাচ হৈ থাকিলে। তাৰে মই আপোনালোকক এতিয়া ভিডিঅ'টো দেখাম, তাতে গৈ একোৱে নহ'ল। এতিয়া মই আহিলোঁ, আহি পেলাই গৰমত এই ভাগৰো লাগি আহিছে, তাত এনেই যেতিখন কৰি থকা আমাৰ অলপমান আজি আৰু ফূৰ্তি কৰাহে হ'ল, আৰু এনেই আমনিও লাগে ৰুমতে সোমাই থাকি, সেইকাৰণে অকণমান ফূৰ্তি কৰা নিচিনা হ'ল। ভালেই হ'ল, যি হ'ল মনটোও ভাল লাগিছে। আৰু এতিয়া আহি মই তলতে পকাতে বহি দিছোঁ, মানে ফেনখন চলালেও আপোনালোকে মাতটো ভালকৈ শুনি নাপাব যে, সেইকাৰণে ফেনখন চলোৱা নাই কাৰণে মই তলতে বহি আছোঁ, ওপৰত বহিলেও বেছি গৰম উঠে। সেইকাৰণে এতিয়া মই আপোনালোকক কি কৰিলোঁনো তাত গৈ তাকে দেখাই আছোঁ। চাই থাকক, আৰু যদি মোৰ ভিডিঅ'টো যদি চাই ভাল পায় তেন্তে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পায়। এতিয়া তেন্তে আহকচোন ভিডিঅ'টো চাওঁ। প্ৰথমতে গৈ মানে গুলুমলৈ ইমান মৰম লগা ধুনীয়া ছোৱালীজনী কান্দি আছে, দেখিছেনে? কিয় কান্দিছে নিশ্চয় আপোনালোকৰ জানিবলৈ মন গৈছে ন? নাকৰ পানী চকুৰ পানী ওলাই গৈছেগৈ, কান্দিছে। কন্দাৰ কাৰণ হ'ল এইয়া, ইহঁতি খেলি আছে, তাইক সৰু কাৰণে খেলিব নাজানে কাৰণে খেলিবলৈ দিয়া নাই, সেইকাৰণে তাই কান্দিছে। খেলিবলৈ লাগে তাইক, ক্ৰেম খেলিবলৈ লাগে, তাই গুটিবোৰ বেয়া কৰি দিয়ে, ইহঁতি সেইকাৰণে খেলিবলৈ দিয়া নাই, তাই কামনি কৰি আছে। তাৰপাছতে আমি দুইজনীয়ে, তাই মাক আৰু মই, নাচিবলৈ ল'লোঁ। আৰু তাইও এনেই ৰুমতে অকলে থাকে, মানুহজনো ডিউটিলৈ যায়গৈ আৰু আমাৰ মানুহজনো ডিউটিলৈ যায়গৈ, সেইকাৰণে আৰু আমি দিনটো আমনিও লাগি যায়, সেইকাৰণে অকণমান এনেকৈয়ে সময়টো পাৰ কৰিলোঁ নাচি বাগি। চাই যাওক নাচ।
এনেকৈয়ে আমি দুইজনীয়ে নাচিলোঁ। তাইৰ লগত মোক বহুত জঁপিয়াই থকা দেখা নাইনে, একদম বেট জাপ মাৰিছোঁ যেন লাগিছে মোৰ নিজকে। তাৰপিছতে মই বেলেগ এটা গানত অকণমান নাচি দিলোঁ, আৰু নাচি হোৱাৰ পাছতে আৰু অকণমান তাতে বহিলোঁ মেলিলোঁ আৰু আহি দিলোঁ। কণমানিজনীও মোৰ লগে লগে কেনেকৈ নাচি গৈছে ধুনীয়াকৈ দেখিছেনে। এনেকৈয়ে আমি ইটোৰ পিছত সিটো গানত অলপ, ইটোৰ পাছত সিটো গানত অলপ এনেকৈ নাচি নাচি সময়বিলাক পাৰ কৰি দিলোঁ। কিন্তু দুয়োজনীয়ে মিলাই মেলি ধুনীয়াকৈ এটা গানতে সম্পূৰ্ণকৈ নচা নহ'ল। আৰু এতিয়া মই এইখিনিতে ভিডিঅ'টো আজিলৈ শেষ কৰি দিম ইয়াতে। আপোনালোকে যদি ভিডিঅ'টো চাই আছে, চাই যদি ভাল পালে তেন্তে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে বন্ধু বান্ধৱীলৈ শ্বেয়াৰো কৰি দিব।